খমাঘাত বিজেপিৰ মিত্ৰতা ভংগ কৰিলে তামিলনাডুত এনডিএৰ অন্যতম শক্তিশালী মিত্ৰ দল এআইএডিএমকে সোমবাৰে দলটোৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এখন গুৰুত্বপূৰ্ণ বৈঠকৰ পিছতে এনডিএৰ মিত্ৰতা ভংগ কৰাৰ ঘোষণা কৰিলে তামিলনাডুৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বিৰোধী দল এআইএডিএমকেৰ সাধাৰণ সম্পাদক ইৰাপতি কে পালানিস্বামীয়ে বিজেপিৰ বিৰুদ্ধে এআইএডিএমকেৰ দলৰ নেতৃত্ব আৰু আদৰ্শ উদ্দেশ্য প্ৰণোদিতভাৱে আক্ৰমণ কৰাৰ অভিযোগ তুলি এনডিএৰ পৰা সম্পৰ্ক ছেদ কৰিছে দলটোৱে আৰু ইমানেই নহয় বিজেপিয়ে এআইএডিএমকেৰ দলৰ নেতা বিধায়কক টাৰ্গেট কৰি অহা বুলি অভিযোগ কৰিছে পালানিস্বামীয়ে ইণ্ডিয়াৰ সৈতে মিত্ৰতা ভংগৰ পিছতে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি প্ৰয়োজন সাপেক্ষে অন্য দলৰ সৈতে মিত্ৰতাৰো ইংগিত দিছে দলটোৰ নেতা পালানিস্বামীয়ে এআইএডিএমকেৰ দলৰ নেতা বিধায়কক বাৰম্বাৰ আক্ৰমণৰ লক্ষ্য কৰি অহাৰ পিছতো তামিলনাডুৰ বিজেপি সভাপতি আন্নামালাইৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত বিজেপিৰ প্ৰতি ৰুষ্ট হৈ আছিল এআইএডিএমকে উল্লেখ কৰিম যিদিনা কৰ্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰী এইচ ডি কুমাৰস্বামীয়ে নেতৃত্বাধীন জে ডি এছৰ দলৰ সৈতে এন ডি এৰ মিত্ৰতা হৈছিল সেইদিনাই এন ডি এৰ পৰা এআইএডিএমকে ওলাই অহাটো নিশ্চিত হৈছিল আৰু উল্লেখ কৰিম তামিলনাডুৰ বিজেপি সভাপতি কে আন্নামাল্লাই দ্ৰাবিড় নেতা চি এন আন্নাদুৰাই আৰু এআইএডিএমকেৰ নেতা ডি জয় কুমাৰ তথা প্ৰাক্তন মুখ্যমন্ত্ৰী জয়া ললিতাক লৈ বিগত সময়ত কেইবাটাও অপমানজনক মন্তব্য কৰিছিল কিন্তু বিজেপি নেতৃত্বই আন্নামালাইৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল 2019ৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে এখনো আসন লাভ কৰা নাছিল আৰু এআইএডিএমকে লাভ কৰিছিল মাত্ৰ এখন আসন আৰু ইয়াৰ বিপৰীতে কংগ্ৰেছ আৰু ডি এম কে মিত্ৰজোঁটে লাভ কৰিছিল 30খন আসন তামিলনাডুত মুঠ 39টা লোকসভা সমষ্টি আছে এনে পৰিস্থিতিত আগন্তুক নিৰ্বাচনৰ পূৰ্বে এই বিভাজনে এন ডি এক পুনৰ নিশ্চিত বিপদৰ গহ্বৰলৈ ঠেলি দিলে নেকি সেয়া লক্ষণীয় হ'ব ব্ৰেকিং নিউজ অসম মেঘালয় সীমান্তত পুনৰ উত্তেজনা সীমান্তৱৰ্তী বৰপথাৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে অসমৰ ভূমিত মেঘালয়ৰ পানী যোগান প্ৰকল্প স্থাপন কৰা হৈছে